হেল্ল' গাইজ, যিসকলে নন্দ বাইক পইণ্টৰ ভিডিঅ' লাগে বুলি মোক কমেণ্ট কৰিছিলে আৰু তেখেতলোকৰ কাৰণে মই ভিডিঅ' লৈ আহিছোঁ নন্দ বাইক পইণ্টৰ। আৰু নন্দ বাইক পইণ্টত বহুত গাড়ী ষ্টক আহিছে, সম্পূৰ্ণ গাড়ী আপোনালোকে চাব পাৰিব। আজি 22-23 গাড়ী আপোনাৰ অলৰেডি ইয়াত বহুত গাড়ী আছে আৰু 22-23 গাড়ী পাই যাব। আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব স্কিপ নকৰাকৈ। ৰিফাইনেন্সত যদি গাড়ী নিব বিচাৰিছে আহক নন্দ বাইক পইণ্টত, আপোনালোকে ৰিফাইনেন্স কৰি বাইক লৈ যাব, যিকোনো বাইক লৈ যাব পাৰিব। আৰু বহুতো গাড়ী আছে, কি কি গাড়ী আছে সম্পূৰ্ণ আজি আপোনালোকক দেখাম। ভিডিঅ' মাধ্যমত চাব পাৰিব আপোনালোকে, আৰু ভিডিঅ' স্কিপ নকৰাকৈ আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাব। আৰু KTM লাগে, NS হ'ব, 220 পালচাৰ লাগে, 220 পালচাৰ পাই যাব। MT পাব, MT আছে, MT লৈ যাব পাৰিব, R15 লৈ যাব পাৰিব, পালচাৰ লৈ যাব পাৰিব, আপাচি লৈ যাব পাৰিব। এখন বুলেট আছে, চাই লওক, এখন আছে KTM 200। আপোনালোকে যদি KTM 200 বিচাৰিছে আহিব নন্দ বাইক পইণ্টত, আপোনালোকে 200 KTM লৈ যাব পাৰিব। আৰু কিমান টকা দাম আছে সম্পূৰ্ণ আপোনালোকক জনাম, কিমান টকা প্ৰাইচ আছে আপোনালোকে লৈ যাব পাৰিব। আৰু সম্পূৰ্ণ গাড়ীৰ আজি আপডেট দেখাম আপোনালোকক পাৰিব। ইয়াতে বহুত বাইক আছে, অপশ্যনৰ বাইক পাব আপোনালোকে। আৰু আহিব নন্দ বাইক পইণ্টত আৰু চাই চিন্তি ভেৰিফাই কৰি তাৰপিছত আপোনালোকে গাড়ী পাৰ্চেছ কৰিব। মই জাষ্ট গাড়ী ইনফৰ্মেশ্যনহে আপোনালোকক দি আছোঁ। আৰু কি কি গাড়ী আছে সম্পূৰ্ণ গাড়ী আপোনালোকে চাব পাৰিব। 15,000-20,000-10,000 টকাত আপোনালোকে গাড়ী লৈ যাব পাৰিব। ভাল ভাল গাড়ী আছে আৰু বহুত গাড়ী আছে। ইয়াত আপোনাৰ অপশ্যনতো দিয়া গাড়ী কিছুমান আছে, আগতে আপোনালোকক দেখালোঁ অকণমান আগত ভিডিঅ' এটাত। আৰু আপোনালোকে এইবিলাক গাড়ী যদি পাৰ্চেজ কৰিব বিচাৰিছে মৰিগাঁৱত আহিব নন্দ বাইক পইণ্টত। আৰু নন্দ বাইক পইণ্ট আছে আপোনাৰ গাৰ্লছ স্কুলৰ ৰোডত, গাৰ্লছ স্কুলৰ লগতে আছে এখন ডিলাৰ, আপোনালোকে আহক আৰু অতি কম পইচাত আপোনালোকে গাড়ী পাৰ্চেজ কৰি লৈ যাব পাৰিব। আৰু দাদাই আমাক দেখাব, আজি দাদা আছে আমাৰ সৈতে। আপোনালোকে লৈ যাব পাৰিব আৰু অতি কম টকাত, ন দাদা? কম টকাতে পাব। এইখিনি গাড়ী আপোনাৰ ইঞ্জিনৰ কাম নাই, খালি আপোনাৰ ধৰক চাৰ্ভিচিং কৰাই দিব লাগে, বহুত দিন বহি থাকে ন, চাৰ্ভিচিং কৰাই দিব, কম টকাতে নিব পাৰিব। বহুত ষ্টক আছে আপোনালোকৰ তাত, কণ্ডিচন হৈ আছে, হয় 16,000-17,000 আৰু গাড়ীখন লেতেৰা হৈ আছে যিহেতু, সেইকাৰণে এনেকুৱা দেখিছে। আৰু আপোনালোকে লৈ যাব পাৰিব মাত্ৰ 50,000 টকাত। আপোনালোকে যদি বুলেট বিচাৰিছে আহিব, বুলেট লৈ যাব পাৰিব। আমি এইকেইখনৰ পৰা আৰম্ভ কৰি দিওঁ, না? ঠিক আছে, হয়। এখন 150খন কওকচোন। এখন আপোনাৰ 18 মডেল গাড়ী, 6-seater হৈ আছে, ন? 18 মডেল, এখন আপোনাৰ 65-ত আহি যাব, 65-ত আহি যাব, ন? আৰু গাড়ী গুড কণ্ডিশ্যন, গুড কণ্ডিশ্যন, গাড়ী অকণমান চাফা কৰিব লাগিব, চাফা কৰিব লাগিব, পাৰ্কিঙত আছে যিহেতু, আৰু গুদানত থকাৰ কাৰণে এনেকুৱা হৈ আছে। এখন চাব, এখন আপোনাৰ 18 মডেল হয়, এখন 25,000 টকাত আহি যাব, মাত্ৰ 25, 25,000 টকাত দি দিব, দি দিব। আৰু কাষ্টমাৰ আহিলে নেগেচিয়েবল হ'ব, ন? হ'ব, নেগেচিয়েবল হৈ যাব, ন? এখন ক'ব, দিয়ক, আপোনাৰ 30 আহিব, এখন আপোনাৰ মাত্ৰ 30 আহিব, 30,000 লৈ যাব পাৰিব, ন? এইটো কিয় খুলি ৰাখিছে? এইটো আপোনাৰ চাৰ্ভিচিং কৰিব, চাৰ্ভিচিং কৰিব কাৰণে, না? এভেঞ্জাৰ এখন ক'ব, আৰু কিবা এটা নেগেচিয়েবল হ'ব, ন, কাষ্টমাৰ? এখন ফাইনেন্স হৈ যাব, কিমান টকা ডাউন পেমেণ্ট দিলে ওলাব? এখন ক'ব, XL 100, আৰু এখন আপোনালোকে চাওক, ধুনীয়া গাড়ী। আৰু এইকেইখন গাড়ী ব্যৱসায়ীৰ কাৰণে বহুত ভাল, আৰু তেলৰ ৰজা এইকেইখন, মাত্ৰ 20,000 টকাত আপোনালোকে লৈ যাব পাৰিব। গুড কণ্ডিশ্যনৰ গাড়ী, ন দাদা? আৰু এখন আছে, এখনো 25-26 আহি যাব, ন? এখন ক'ব, এখন আপোনাৰ BS6 হয়, গ্লেমাৰ, এখন আপোনাৰ 22 চনৰ হয়, এখন 65-ত আহিব, 65, কোনো কাম বন কৰিব নালাগে। এখন দেখাই লওক, এখন চাওক,
কম বাজেটৰ গাড়ী আপোনালোকে যদি বিচাৰিছে লৈ যাব পাৰিব 1500-1600 টকাতে নিব পাৰিব টিভিএস ষ্টাৰ সিটি ন অকণমান চাৰ্ভিচিং কৰাই দিব আৰু আপোনালোকে একো কৰিব নালাগে ইয়াতে চাৰ্ভিচিং টাৰ্ভিচিং কৰি তাৰপিছতে আপোনালোকক গাড়ী দি দিব ন এখন হয় এখন 35 পাই যাব বুলি কৈ দিব 35তে দি দিব ন গ্লেমা এখন আছে ইয়া চাওক 35তে আপোনালোকে লৈ যাব পাৰিব আৰু এইখন কিমান টকা লাগিব মাত্ৰ 20,000 টকাত আপোনালোকে গাড়ী লৈ যাব পাৰিব চাওক ধুনীয়া গাড়ী 1500 গাড়ী 20,000 টকাত এইখন ক'ব 220খন কওকচোন এই 220খন মাত্ৰ 40,000 দিলে 220 লৈ যাব পাৰিব ন 40,000 টকা দিলে আপোনালোকে 220 পালচাৰ লৈ যাব পাৰিব একো অসুবিধা নাই গাড়ী গাড়ী গুড কণ্ডিশ্যন 220 এখন তাত আছে 18 লাষ্টৰ মডেল হয় এখন 60 লাষ্ট 55ত আহি যাব ন এইখন 55তে নিব পাৰিব আৰু নেক্সট এইখন ক'বচোন এখন আপোনাৰ 15,000 আহিব মাত্ৰ 15,000 টকাত লৈ যাব পাৰিব গাড়ী ষ্টাৰ্টটো হৈ যাব ন গাড়ী একদম লগতে ষ্টাৰ্ট হ'ব এখন ক'বচোন পালচাৰ 150 এখন আপোনাৰ 35 150 লৈ যাব পাৰিব 150 লৈ যাব পাৰিব আপোনালোকে 35ত অনলি 35 দিলে আপোনালোকে 150 পালচাৰ লৈ যাব পাৰিব আৰু গাড়ী গুড কণ্ডিশ্যন নে গুড কণ্ডিশ্যন ন এই বগাখন ক'বচোন এফজেডখন আপোনাৰ এখন বয়স এখন 18 মান হ'ব হয় 18 মান হ'ব এখন হেৰি ৰাখিব আপোনাৰ 38-37ত পাই যাব 18 চনৰ গাড়ী মাত্ৰ 38 লৈ যাব পাৰিব 38ত লৈ যাব পাৰিব লাগিব হয় চাৰ্ভিচিং কৰাবলৈ লৈ যাব পাৰিব বাকী কণ্ডিশ্যন গুড হয় গাড়ী কণ্ডিশ্যন ঠিক আছে ন কণ্ডিশ্যন ক্লিয়াৰ আছে ন হয় আৰু এইখন এইখন পালচাৰ ক'বচোন এইখন এখন পালচাৰ আপোনাৰ 15,000 আহিব 15,000 আহি যাব ন এখন আপোনাৰ 12 মডেলমান হ'ব হয় 12 মানৰ হ'ব হয় খালি লেতেৰা হৈ আছে 150 পালচাৰ ন 15,000 মাত্ৰ 15,000 টকাত নিব পাৰিব ক'ব এখন 26,000 টকা 26,000 টকাত আপোনালোকে এক্টিভা লৈ যাব পাৰিব ন এক্টিভা ন গাড়ী গুড কণ্ডিশ্যন হয়